আজি মে দিবস উপেক্ষিত আৰু নিষ্পেষিত শ্ৰমিকসকলৰ বাবে আজিৰ এই দিন কেৱল মাত্ৰ আজিৰ দিনটোতে কিছু মৰ্যাদা আৰু গুৰুত্ব লাভ কৰে শ্ৰমিকসকলে কিন্তু একাংশ ব্যৱসায়িক প্ৰতিষ্ঠানৰ অত্যাধিক লোভৰ বাবে আজিৰ দিনটোত ভুল অন্তিত হ'ল শ্ৰমজীৱীৰ অধিকাৰ উল্লেখযোগ্য যে এইখন অসমৰে জাজিৰ পৰা ডিমৌলৈ প্ৰায় 44 কিলোমিটাৰ ফ'ৰ লেন নিৰ্মাণ কৰি থকা এটা কোম্পানীয়ে মে দিৱসৰ দিনটোতেই চৰম অপমান কৰি বলপূৰ্বকভাৱে দাবী ধমকি দি পথ নিৰ্মাণৰ কামত লগাবলৈ বাধ্য কৰালে শ্ৰমিকক তাৎপৰ্যপূৰ্ণভাৱে শ্ৰমিক দিৱসৰ দিনটোত কাম কৰিবলৈ মান্তি নোহোৱা শ্ৰমিকসকলক ধমক দি কামলৈ পঠালে ভি এছ ডি ইনফ্ৰাকন এল এল পি নামৰ ফাৰ্মখনে শ্ৰমিকহে আমিতো সদায় বনটো বিচাৰোঁ আজি এটা মে দিৱস তাৰ কাৰণে আমি কোৱা হ'ল কোৱাৰ পিছত ক'লে যে আপোনালোকে ওলাই যাওক চবকে আমি ডিউটিত পঠিয়াম এই সমস্যাটো ডিপাৰ্টমেণ্টক কোৱাৰ পিছত আমি আহিবলগীয়া হ'ল তাৰপিছত ইঞ্জিনিয়াৰখিনি কৈ আছে যে কামত যাব লাগিব আজি আপোনালোকে ছুটি বিচাৰিছিলে ছুটিটো বিচাৰিছোঁ আমি নিদিলে আমি কৈছোঁ যে আজি মে দিৱসত কোনেও কাম নকৰে আমি কেনেকৈ যাম বোলে আপোনালোকে যাক চবকে পঠিয়াইছে আহিব লাগিব ন পেমেণ্ট আমাৰবিলাক ক্লিয়াৰ হৈছে এতিয়া মানে ঘটনা হৈছে কি এতিয়া মানে বাৰিষাৰ কাৰণে এতিয়া বহাই আছে দিনে ৰাতি ডিউটি কৰে আমাক অভাৰটো নিদিয়ে কোনো ডিউটি চিষ্টেম সেইবিলাক হেৰি চিষ্টেম বাই চিষ্টেম আছে মানুহবিলাকৰ যি হিচাপে লোৱা আছে সেই হিচাপে মানে পেমেণ্টটো হয় আৰু মুঠৰ ওপৰত আজি আপোনালোকক মে দিৱসৰ ছুটিটো নিদিলে নিদিলে বিচাৰিছিলে বিচৰা হৈছিল কাম কেইটা বজালৈকে বন্ধ আছিল কাম এতিয়া আমি আৰু নটামানতে ৰেডি হৈছোঁ আৰু লাহে লাহে পঠিয়াই দিছে আৰু আমি তথাপিও কৈ দিছিলোঁ যে আমি ডিউটি নাযাওঁ মে দিৱসত কিন্তু তেতিয়া ছাৰবিলাকে ক'লে যে আপোনালোকে হেৰি কৰক ডিউটিত যাওক আমি চবকে ডিউটিত পঠিয়াম তেতিয়াতো আৰু উপায় নাই জাজিৰ পৰা ডিমৌলৈ এই 44 কিলোমিটাৰ পথ নিৰ্মাণৰ মূল ঠিকাদাৰ প্ৰতিষ্ঠান আছিল গেনন ডাংকালেৰ এণ্ড কোম্পানী লিমিটেড কিন্তু প্ৰতিষ্ঠানটোৱে এই অংশ ফ'ৰ লেন নিৰ্মাণৰ দায়িত্ব প্ৰদান কৰা উল্লেখিত ফাৰ্মখনক এই ফাৰ্মৰ বিষয়া ৰণবীৰ আৰু অৰুণ কুমাৰে জোৰ জুলুম কৰি আজিৰ দিনটোত কাম কৰিবলৈ বাধ্য কৰে শ্ৰমিকসকলক পাছত ফাৰ্মখনৰ পৰিচালন সঞ্চালক সঞ্জয় চৌধুৰীয়ে এনে কাম অজানিতে হোৱা বুলি দুখ প্ৰকাশ কৰে যদিও এই ঘটনাই যেন স্পষ্ট কৰি দিছে যে এনে প্ৰতিষ্ঠানসমূহে শ্ৰমিকৰ অধিকাৰ আৰু প্ৰাপ্যক লৈ কোনো প্ৰকাৰে সচেতন নহয় সব লোক লেকর গে উসকে বাদ তেল দিয়া তো কে হম লোক বোলে কি তেল দো তব তো লে যায়গে তো কে যাও সাইড পে যাও উধর যায়গা ব্রাউজার উধর তেল মিল যায়গা আর নাই করনে পর তো মালিক কে পাস ফোন যায়গা তো মালিক হম লোক কো ডাঁট সুনাতা কি যাও নাই যায়গা নাই চলেগা গাড়ি তো তুম লোক কা পগার কটেগা হ্যাঁ বোলে তো কে কি যাও চলেগা কম্পানি হম কে আজ তো বন্ধ হোনা চাই তো কে নাই চলেগা পগার ভি দু দু তিন তিন মহিনে কা কিছু কা নাই দেতে হ্যাঁ কেতে হ্যাঁ পেমেন্ট হুগা হি নাই কম্পানি বলতা হ্যাঁ মাই কর দিয়া হুঁ মালিক হি নাই দেতা হ্যাঁ তুম লোগ ওভার ওভার টাইম ওভার টাইম করতা হ্যাঁ করতা হ্যাঁ কি নাই হ্যাঁ ওভার টাইম করতে হ্যাঁ তো ওভার টাইম নাই দেতা হ্যাঁ পয়সা নাই মিলতা হ্যাঁ নাই আর নাইট করো নাইট কা ভি নাই মিলতা হ্যাঁ আজ সুবহ কিতনে বাজে তক কাম বন্ধ থা সুবহ ওই 10 বজে কে বাদ চালু হুগা হ্যাঁ পহলে মে ডে কে লিয়ে বন্ধ থা ক্যা হ্যাঁ কব পহলে বোলে বন্ধ রহেগা ফির উসকে বাদ বোলনা হ্যাঁ কি নাই যাও চালু রহেগা আনহাতে ফ'ৰ লেনত কৰ্মৰত শ্ৰমিকৰ অধিকাৰ আৰু প্ৰাপ্যৰ প্ৰতি দায়বদ্ধ কেন্দ্ৰীয় শ্ৰমিক বিভাগে কয় এনে অনিয়ম তথা শ্ৰমিকৰ অধিকাৰ ভুল অন্তিত কৰাৰ বিষয়ত হস্তক্ষেপ নকৰে সেয়া এতিয়া হৈ পৰিছে এক ডাঙৰ ৰহস্য ইফালে আজিৰ দিনটোতেই শিৱসাগৰৰ দৰিকাপাৰত থকা ঔদ্যোগিক পামখনত দেখা গ'ল শ্ৰমিক দিৱসক অৱমাননা কৰাৰ এক দৃশ্য আজি শ্ৰমিক অধিকাৰৰ দিনটোতেই ঔদ্যোগিক পামৰ এন ই পেইণ্ট ডিউ ড্ৰাগছ খোৱা পানী উৎপাদন একক ভাই ককাই কাপোৰ ধোৱা চাবোন আদি উৎপাদিত প্ৰতিষ্ঠানত শ্ৰমিকসকলক দেখা গ'ল কৰ্মৰত অৱস্থাত এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যে শিৱসাগৰৰ শ্ৰম বিভাগৰ মালিক পক্ষৰ এইসমূহ অনিয়মৰ খতিয়ান লৈ বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ সক্ষম হ'বনে নহয় নিউজ ডেস্ক ৰিপৰ্ট ইটিভি ভাৰত অসম